জয় হিন্দ দোস্ত, ফ্ৰম আসাম হোমগাৰ্ড কি খবৰ সকলো মোৰ ভাই বন্ধুলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু থাম্বনেইল দেখি আপোনালোকে নিশ্চয় গম পাইছে, আজি মই আমাৰ হোমগাৰ্ড আমনি অফিচলৈ গৈছিলোঁ আৰু অফিচত যোৱাৰ পিছত এইখন ছাৰ ঘাটত মোৰ চাৰ্টিফিকেট, এই যে আমাৰ ফেব্ৰুৱাৰী মাহত আমি যিটো অপশ্যন ইণ্টাৰভিউ দিছিলোঁ সেই অপশ্যন ইণ্টাৰভিউ, এইখন হ'ল চাৰ্টিফিকেট। আৰু এই চাৰ্টিফিকেটখনৰ ম্যাদ হ'ল ইয়াতে লিখা আছে ছাৰ, ইয়াতে কেতিয়া আছে, পিৰিয়ড অনলি থ্ৰী, ইয়াত দেখিছেনে, পিৰিয়ড অনলি থ্ৰী, তিনি বছৰৰ কাৰণে আছে। আৰু এইখন ইছ্যু হৈছে 1/3/2024 ইয়াৰ ভেলিডিটি আছে। এই চাৰ্টিফিকেটখনৰ এটা ৰহস্য হ'ল কি, এইখনৰ ভেলিডিটি হ'ল তিনি বছৰ, তিনি বছৰৰ পিছত এই চাৰ্টিফিকেটখন আপুনি ৰেনু কৰিব লাগিব। ৰেনু কৰাৰ পিছত আকৌ আপুনি তিনি বছৰলৈ চাকৰিটো পাই থাকিব, তাৰমানে এখন এখন এপইণ্টমেণ্টৰ নিচিনা, মানে আমাৰ তিনি বছৰ মই এপইণ্টমেণ্ট ল'বলগীয়া হয় আৰু, এখন আকৌ ডিউটিৰ কাৰণেও বেলেগ আছে। তো কোনে কোনে এই ফেব্ৰুৱাৰী মাহত অপশ্যন মাৰিছিলে আৰু কোনে কোনে চাৰ্টিফিকেটবোৰ পাইছা মোক কমেণ্ট এটা কৰি জনাবা। আৰু মই ভিডিঅ'টো বনাওঁ উদ্দেশ্য হ'লে তাই, তো আপোনালোকে যেতিয়া চাৰ্টিফিকেট আনিবলৈ যাব লগা টকা 300 লৈ যাব, কিয়নো বৰ্তমান আমাৰ ইঞ্চুৰেঞ্চ কৰি আছে, ইঞ্চুৰেঞ্চৰ কাৰণে টকা 300 লৈছে অফিচত, এইটো ডাঙৰ কথা নহয়, লৈছে ঠিকে আছে, টকা 300 লৈছে, এইটো আমাৰ ইঞ্চুৰেঞ্চৰ কাৰণে, আপোনালোকে ইয়াত ভুল নুবুজিব, ইঞ্চুৰেঞ্চৰ কাৰণে টকা 300 লৈছে। আপোনালোকে যাব আৰু সোনকালে চাৰ্টিফিকেটখন লৈ আহক, আৰু চাৰ্টিফিকেটখন লৈ আহি আপোনালোকে ডিউটিত জইন কৰক, সকলোৱে ভাল পাব, কাৰণ এইখনৰ ওপৰতে আমি তিনি বছৰৰ কাৰণে, এইখনত তিনি বছৰৰ কাৰণে মই ৰখি থাকিবলগীয়া হৈছে, তিনিটা বছৰ ডিউটি পোৱা নাই। আৰু এতিয়া এইখনটো ফাইনেলি আজি পালোঁ, চাৰ্টিফিকেটখনটো আজি পালোঁ, কিন্তু আকৌ এতিয়া ডিউটিৰ কাৰণে ৰ'ব লাগিব, অনলাইনত নাম আহিব, অনলাইনত নাম অহা মানে এইটো আমাৰ মেছেজ আহিব, আমাৰ গুৱাহাটী হেড অফিচৰ পৰা মোবাইলত যেতিয়া মেছেজ আহিব আমাৰ অফিচৰ পৰা যে ডিউটি ল'বৰ কাৰণে অফিচত যোগাযোগ কৰক, তেতিয়া আমি আকৌ অফিচলৈ যাব লাগিব, আমাৰ যি আমনি অফিচ আছে অফিচত গৈ আমি যোগাযোগ কৰিব লাগিব যে আমাৰ অনলাইনত নাম আহিছে, মেছেজ আহিছে, তেতিয়া মেছেজ অহাৰ পিছত আমি আমাক কোন জেগাত পষ্টিং দিয়া কামান লৈ পেলাই আমাৰ তেতিয়াহে আমি ডিউটিত জইন কৰিব পাৰিম। তো ডিটেইলছখিনি মই আপোনালোকক বুজাই দিছোঁ, আপোনালোকে যদি কোনো এতিয়ালৈকে আনা নাই, আমাৰ নগাঁও হওক, গোজাই হওক, যোন যোন ডিষ্ট্ৰিক্টত অপশ্যন ইণ্টাৰভিউ হৈছে তেখেতলোকে লৈ যাব লগত টকা 300 ইঞ্চুৰেঞ্চৰ কাৰণে। আৰু অনলাইনত নাম আহিব, এই খুব কম দিনৰ ভিতৰতে অনলাইনত নাম আহিব বুলি কৈছে, আৰু আহিলে হয়তো আমি এই মাহৰ ভিতৰতে হয়তো ডিউটি পাব লাগে। তো বহুদিন ডিউটি পোৱা নাই, ডিউটি এখাত আছোঁ, আৰু আমাৰ যি ভাই বন্ধু আছে সকলোৱে ছাপৰ্টত থাকিব লাগে, ইজনে সিজনৰ ছাপৰ্টত থাকিলে আমি সদায় আগবাঢ়ি যাব পাৰিম, আৰু একতাটো কেতিয়াও পাহৰিব নালাগে, একতাতে বহুত শক্তি আছে। আৰু ভিডিঅ' বনোৱা দিছিলোঁ হ'ল সিমানে, আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে এটা সুন্দৰ চাই কমেণ্ট কৰিব আপোনালোকে ক'ৰ পৰা চাই আছে আৰু আপোনালোকে চাৰ্টিফিকেট পালে নে নাই। তো আজিলৈ জয় হিন্দ জয় ভাৰত।